কি মজা লাগবো এজি, ইটাহে সজল হয়েছি বুড়িয়াকে। হ্যাঁ আজি ভিডিও গেল বলে ধর পিছিয়া। মানুহ হরেলি বিচাৰি পোৱা টান, তাই মাকাডালত ধৰি চলি বেয়া হৈছে। ধৰি চলি বেয়া হলে পাখেৰি চকু নাই হোটেল পুতাৰ এটা। মোবাইলডাল পাতি লৈ ফালে টেবুল খানা গল লৈ কি কৰি আছে? মাথা চাথা নষ্ট কৰি দিবই, বৰ বাঘৰ কটিত হাত ভৰোৱা চলি এটা জন্ম দিলো, তোৰ এতিয়া পইচা দিব লাগে, কৰ পৰা যোগাৰ কৰো দেচো বাৰু। মাথা চাথা নষ্ট হৈ আছে, এতিয়া এঘোপামান বস্তু ক'ত মস্তা, আহি মাৰি দিম ঠকনা।
ফেসবুক মই বোলো এনে চখতে খাই থাকা নাপাওয়া চখত খাব নেকি পয়সা খরচ করে ফেলে ভিডিওটো লাইক আৰু ছাবস্ক্রাইব কৰি দিবি চেনেলটো ছাবস্ক্রাইব কৰি দিবি ছাবস্ক্রাইব কিবা এটা কৰি দিবি দুইটা কোনটো আৰম্ভ কৰিবি দুইটা কোনটো মানে গোটেইখিনি খাও খাও লাগিছে দেখোন এই গোটেইখিনি এতিয়া খাবি মই কি খাম আকৌ দুইটা যদি খাম কি খাম আকৌ নহয় ৰ ৰ ৰ এইবিলাক খালি পেটৰ অসুখ নহয় নহয় দুইটা খাই দিয়ে ভাই এখন দেখোন বৰ বেছি নিহা নাই যিমান হলেও লাগে এইবিলাক বস্তু বহুত ভাল পাইছো এনেকুৱা খাদ্য তাৰমানে আমাৰ গৃহিণীয়ে বনাব নোৱাৰে চিকেনে কিহত দাপানা ব্ৰইলাৰ দাপানা কি মজা লাগে দুটা আমাৰ ঘৰত থোৱা লোকাল মুৰ্গী ক'বা নৰৈ ক'ৰবাত পেলাই দিয়া আনিছে এনেকৈ বুটাই দিয়া তেলৰ দিয়া নাই হেন পাইছো ইহেদি ভাজিছে এই মুখত নাৰিকলৰ তেল নেকি কি দেখোন এইবিলাক বুকত দেখোন এই হাৰা ওলাই আছে এই সোপা গোটাই গাই গিলাকে চাই আছে আমাৰ ভাল লাগছে আমাৰ ছোৱালীটো কিবা এটা ইচ্ছা কৰিছে ই পঢ়াত বাধা দিছে নপঢ়াও বহুত পইচা বোলে সেই কাৰণে ইয়াক এইবিলাকতে আমি আগবঢ়াই দিছো মই তাত পইচা দিব লগা আছে তথাপি মোৰ কিন্তু একো আচপোচ নাই যদি ভিডিঅ'টো কিবা আগবাঢ়ি যায় এখন ট্ৰেক্টৰ ল'ব পাৰিম নে কেন খাৰ দুটা সিংকাই ভিডিঅ' আমাৰ নামত হৈ আছে দুইটা দিয়ে চাফা কৰি দিলো হয় বাপা ভিডিঅ' কিবা হৈছে নে আগবাছি কোনে চাই আছো এতিয়া আকৌ দেখো দেখা নাপায় দিয়া নাই হয়
বিপরীতে ভাল লাগছে পড়া শুনে আশা শুনছা ইউটিউব করে খাব পারবি ভাল লাগিল পয়সা লাগে কাজিয়া হয়েছি ডাঙা কথা নহয় পাম নে